হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আহক ভিডিঅ'টোলৈ আগবাঢ়ো। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্ন হৈছে, মানুহৰ শৰীৰত ক'লা ৰঙৰ তিল কিয় হয়? মানুহৰ শৰীৰৰ বিভিন্ন অংশত ক'লা ৰঙৰ তিলবোৰ মেলালিন নামৰ এবিধ বৰণজাতীয় বস্তু জমা হয়। টাইৰচিন নামৰ দ্ৰব্যৰ উৎপন্নৰ ফলত এই মেলালিন ৰং স্বাভাৱিক অৱস্থাত মানুহৰ চকুৰ মণিৰ ক'লা অংশ, মূৰৰ চুলিত আৰু ছালৰ কিছু অংশত থাকে। কেতিয়াবা এই বস্তুবোৰ ছালৰ কোনো কোনো অংশত জমা হয়। ফলস্বৰূপে তাতে একোটা তিলৰ উদ্ভৱ হয়। মেলালিন নামৰ ৰং ক'লা বাবে তিলবোৰ দেখিবলৈ ক'লা বৰণৰ হয়।